हाय स्टूडेंट्स वेलकम टू डी इकोनोमिक्स चैनल तो आज आम डिस्कस करएसोमिक्स जो पब्लिक इकोनोमिक्स थीओरी क्लासेसा सैटा कम्प्लीटी आज एम सिक्यू डिस्कस करा तो चैनल को जो फर्स्ट टाइम भिज कर सब्सक्राइब कर और प्रिस् क्लासेस भिडस जब देखिना प्लेलीस्ट जा देखिपर आउ टेलीग्राम ग्रुप रे भी जेन हो सब मैंने डिस्क्रिप्शन में दे थी सब लिंक से पार तो आज आम हंड्रेड एम सिक्यू डिस्कसर पब्लिक इकनोमिक्स रि टू हंड्रेड এম চিকু ৰট ৱান গোটে পাৰ্ট ৰে আউ হণ্ড্ৰেড এম চিকু ডিছকচ কৰিব তালু আজিৰ এম চিকু চিৰিজ ষ্টাৰ্ট কৰিব তাৰ পব্লিক ইকনমিক্সৰ টু হণ্ড্ৰেড এম চিকু ৰ ফাৰ্ষ্ট কেশচিন দেখিব ফাৰ্ট কোচ্চন কওঁ ইফেৰেষ্ট পেমেণ্ট আবষ্ট্ৰাকটেড ফ্ৰম গ্ৰছ ফিজিকা ডেফিচ দিমাইণ্ডৰ ৱিল বি ইণ্টাৰেষ্ট পেমেণ্ট ফিজিকা ডেফিচটো ইণ্টাৰেষ্ট পেমেণ্ট মাইনছ কলে কম মিলেন্যু ডেফিচিট গ্ৰছ প্ৰাইমেৰী ডেফিচ কাপিটিটিট না নন অফ দিছ ৱান নম্বৰৰ ৰাইট অপচন হৈ যাব প্ৰাইমেৰী ডেফিচ গ্ৰছ প্ৰাইমেৰী ডেভিট ত প্ৰাইমেৰী ডেফিচ যি ক'লো ফিজিকা ডেভিট মাইনছ ইণ্টাৰেষ্ট পেমেণ্ট মানে ফিজিকা ডেফিচিট্ৰু ইণ্টাৰেষ্ট পেমেণ্টটো মাইনছ কলে কম মিলিব প্ৰাইমেৰী ডেফিচিট গ্ৰছ অ গ্ৰছ প্ৰাইমেৰী ডেফিচ বি হৈ যাব এই ৰট অপশন তাৰপৰা টু নম্বৰ কোৱশ্চন কোনো যোৱা কনচেপ্ট অফ ডিসপ্লেসমেন্ট কনসেন্ট্রেশন আছে ইনসপেকশন তিনিটা আছে ইফেক্ট ইন পব্লিক এক্সপেডিচর আর এট্রিবুটেড টু এসি পিক জে মেহটা এল এন টি পিক জেক ওয়াইজম্যান ক্যানিথ এরো পল এ সামলসান তো এটা কি ইফেক্ট এটা দিয়ে আমার পিকক ওয়াইজম্যান तो एल एंड टी पिकक एंड जेक व्वैजमैन तो ये दुज हिं दे तो ये बीजो रईट अपन तो ओनली बी बीजो रईट अप्सन पिकक व्वजमैन तापर थ्री नंबर क्वेश्चन को आसा स्टेट द अर्डर अफ दपोेंटमेंट अफ द फलोई एज चेयरमैन अफ द फाइनान्स कमिशन तो फाइनान्स कमिशन चेयरमैन अनुसार तार अर्डरटा सजेव तो ये चार्टा अच्छे के सी न्याोगी के ब्रह्मानंद रेड्डी एनके पी स्लेबल्भे एके चंदा তো এইভাবে আছে চারিটা অপশন তো এটা সিরিজ মানে ফার্ট্রু যে থিলে 1951 ওয়ান রু আু থাউজেন্ড 2020 কত সিক্স পর্যন্ত যে টাইম পিরড অ সেটি কি অধিদ্রি

টু থাউজেণ্ড টুৱেণ্টি টুৱেণ্টি চিক্স পৰ্যন্ত তাৰ পূৰ্বৰ ঠাইলৈ ফৰ্টিন ফাইনেন্স কমিছন দুহেজাৰ পোন্ধৰ কোডি ৱাইভি ৰেড্ডি বিজয় কেলকাৰ চি ৰংৰাজন এ এম খুচুৰ কে চি পথ এন কে পি ছালভে চৌহান তাৰপৰা এই ভা ব্ৰমানন্দ ৰেড্ডি ত এইবোৰ চিৰিয়েল অঁ তো সেইটা আমি তাক কণ কৰিব সজাই সেইটো যি মানে ইয়ে অঁ সেই অনুসাৰে সজাইবা तो ये प्रथम किए के ना कि ये फास्ट जो फाइनान्स कमिशन थिले तो कई सी नए कि फास्ट होकेकेंडे आसीबे जो एक चंदा नाइंटीन सिक्सटी टू रे सी थे ले. तो सेकेंड्रेजितापार्ड्रे आ किए थार्ड्रे साल्वे थर्ड रे आसबे ना ब्रह्मानंद रेड्डी नाइन्ट सेवेन्टी फोर्रे तो नाइंटीन सेवेन्टी फोर्रे थे ये এন কে পি চালভেৰ ৰ নাইটিন এইট্টি নাইনৰে তই ফৰ আছে ত'লে এ এপাৰে কি তাৰপৰা আছিলে বি তাৰপৰা চি তাইট অপশন হ'ল এ ডি বি চি বি হৈ যাব ৰাইট অপশন তাৰমানে চাৰ্ট মনে ৰখিব ফাৰ্ষ্ট টো লাষ্ট তাৰপৰা ফৰ্থ নম্বৰ হ'ব ইণ্ডিকেট দা চিকুেন্স অফ দা ফলইং ইন টৰ্মছ অফ দ্য ইমপ্লিমেণ্টেচন ত যি টেক্স ইমপ্লিমেণ্টেচন হৈ তাৰ চিকুেন্সটা মনে ৰখা মানে ক' হ'ব ক'ব ইনকম টেক্স এণ্ডিচৰ টেক্স ভালুডেড টেক্স ফ্ৰিঞ্জ বেনিফিট টেক্স তা যদি আমি দেখিবা ফাৰ্ষ্ট ইনকম টেক্সটাই কে আছিলে নাই ইনকম টেক্সট আমাৰ আছিলে एट्टन सिक्सटी प्रथम इनकम टैक्स आसला एक्सपेडिचर पर टैक्स से नाइन्टीन एइ्टी सेवेन नाइन्टीन एइ्टी सेवेन एक्सपेडिचर टैक्स आसलैएडेड टैक्स आसल टू थाउजेंड फाइव टू थाउजेंड फाइव भैल्यू एडेड टैक्स आसला आ फ्रिंच बेनिफिट टैक्स भी यहाँ से टू थाउजेंड फाइव आसी फास्ट जदि देखा तो क्रोनोलॉजी किए हम इनकम टैक्स एक्सपेडिचर टैक्स ए बी सी डी ত এই প্ৰথমে ৰব তই হি অঁ এ বি চি ডি ত বি অপচনৰে অঁ এ বি চি ডি বি অপচনৰে অঁ তনকম টেক্স আছিলা ছিক্সটিৰে এক্সপেণ্ডিচৰ এইটিন নাইণ্টি এইভেন তাৰপৰা ভালুডেড টেক্স আৰু ফ্ৰিঞ্জ বেনিফিট টেক্স দুই হাজাৰ পাঁচৰে আছিলে ত ফ্ৰিঞ্জ বেনিফিট টেক্সটা ক'ৰ নাই এমপ্লইজ বেনিফিট মানে এম্প্লয়ি মানুহে টেক্স লাগু হ'ব তাতে চাৰিটা টেক্স ষ্ট্ৰকচৰ ৰ তাৰপৰা নেক্সট ফিফ নম্বৰ কোৱশ্চনক যোৱা দ মষ্ট ইম্পৰ্টেণ্ট কাৰেক্টৰিষ্টিক্স অফ এ ফেডেৰেচন ইজে ফেডেৰেচনৰ সবুঠু মুখ্য কাৰেক্টৰিষ্টিক্সটে ক' হ'ব ত' ফাৰ্ষ্ট অপচন গ'লে চেণ্টৰ চুপৰমিচি অভৰ ষ্টেট মানে চেণ্টাৰ চুপৰমিচি ষ্টেট উপৰে ৰ নুহ ফেডেৰেচন তাৰপৰা নেক্সট হ'ব ফেডেৰেচনলৈ চেকেণ্ড দেখিব নন কৰেছপেন্স বিট ফংচনস এণ্ড ৰিছোৰ্চেছ অফ দা চেণ্টৰ এণ্ড ষ্টেট গভমেণ্ট হাঁ চেণ্টৰ আউ ষ্টেট ইকুৱা ইম্পৰ্টেন্স দিয়া যাব তাপেৰে পৰফেক্ট মেজ বিট ফংকচন অফ দা ৰিছোৰ্চেছ অফ দা চেণ্টৰ এণ্ড ষ্টেট গভৰ্ণমেণ্ট না পৰফেক্ট মেজ সিমি হ'ব নাই চেণ্টৰ আউ ষ্টেট ভিতৰত ডিফৰেঞ্চ ৰ কিন্তু নন কৰেছপেন্স ৰ ত বিজিব নন কৰেচপ বিটুৱিন্ন দ ফংচনছ এণ্ড ৰিছেছ অফ দাণ্টৰ এণ্ড ষ্টেট গভৰ্ণমেণ্ট तो सेटा को सेटा होची मोस्ट इंपोर्टेंट कैरेक्टरिस्टिक्स ऑफ फेडरेशन তাপরে নেক্সট সিক্স নম্বর কোশ্চিন আসবে দ্য চেয়ারম্যান অফ দ ইলেভে ফাইনাস কমিশন অফ ইন্ডিয়া এ এম খুচরু কে সি সিং নন আমার যে তো সেই টাইমে কি এ এম খুচরু লে সেই চারটা সেখানে সেভেন নম্বর অফ টোটাল রেভেন্উ অফ দ্য ইউনি গভর্নমেন্ট দ সেভেন্টি সেভেন্টি ফাইভ এইটি না টোটাল টাকসর যে ইউনি টোটাল ট্যাক্স কলেক্ট

থ্ৰী ফাইভ ছিক্স কেতিয়ে ইয়ৰৰে ত' ফাইনেন্স কমিছন আমি দেখি আছিলে প্ৰত্যেক পাঁচ বৰ্ষ এপইণ্ট হৈ থাকে ত' নেক্সট কেশচন হ'ব নাইন নম্বৰ ইন ইণ্ডিয়া দ প্ৰিন্সপাল সোৰ্ছ অফ ৰেভিনুট এণ্ড লোনন্স গ্ৰাণ্টছ ফ্ৰম অদৰ কণ্ট্ৰিজ গেন্স ফ্ৰম গভৰ্ণমেণ্ট কম্পানিজ নন অফিজ ইণ্ডিয়াৰে যদি আমি কয় সবুঠু অধিক সৰ্চ ক'ৰবাত ৰেভেন্যুটা কলেক হু না টেক্স আৰু লু অধিক ৰেভেন্যু কলেক্ট হুই টেক্সেছ এণ্ড লনছ হৈ যাইট অপচন তই সবুঠু অধিক মানে আমাৰ ৰেভেন্যু কলেক্ট হুই টেন নম্বৰ কোৱশ্চন ফিজিকা পলচি ৰেফৰ্ছ টু দা পলিচি অফ কাহাৰ কমৰ্চিয় বেংক গভৰ্ণমেণ্ট মনি অথৰিট ন ক' ত ফিজিকা পলিটা কাহাৰ পলিচি সেইটোৱে গভমেণ্টৰ পলিচি তভৰ্ণমেণ্ট ফাইনান্স হৈ ৰট অপচন তাৰপিছত ইলেভেন নম্বৰ দা চেণ্টৰ ট্ৰাঞ্চফৰ ৰিছেছ টু ষ্টেটছ থ্ৰ দ ফলং চৰ্চেছ ডিছক্ৰিপচনাৰী গ্ৰাণ্টছ ফাইনেন্স কমিছন অল অফ দিছ নন অফ দিছ তলেভেন নম্বৰৰ ৰাইট অপশন ক'ৰ হ'ব নাযৰ কাহু ট্ৰান্সফৰ কৰোঁ না ষ্টেট কু দি চেণ্টৰ ট্ৰান্সফৰ ৰিছোৰ্চেছ টু ষ্টেট থ্ৰ ক'ৰ সৰ্চৰে মানে চেণ্টৰ ষ্টেট কু দিবিপছনেৰী গ্ৰাণ্টছ মাধ্যমেৰে চেণ্টৰ গ্ৰাণ্টছ কৰিব ষ্টেট কু এইটি হৈ পাৰিব তাপেৰে ফাইনেন্স কমিছন মাধ্যমৰে কেতে ষ্টেট কুয়াৰ দিয়া যাতে দিয়া যায় যে এতিয়া চেয়াৰ তাক পৰচেণ্টেজ দিয়া যাব তেতিক্ৰিপচন গ্ৰাণ্ট ফাইনেন্স কমিশন বথ হৈ যাব ত' অলমি এইবোৰ ৰাইট অপচন হৈ যাব তাৰপিছত নেক্সট হ'ব টুৱেলভ নম্বৰ কোৱশ্চনক আচাৰ যে ফিজিকা পলিচ ইজ ৰিলেটেডটো ফিজিকা পলছা কাহ সৈতে ৰেটেড পব্লিক ৰেভেন্যু এসপেণ্ডিচৰ এসপৰ্ট ইম্পৰ্ট ইছু এণ্ড চৰ্কুলেচন অফ কাৰেন্সি নন ফিজিকেল পলিচ মানে গভমেণ্টৰ পলিচা পব্লিক্ক ৰেভেন্যু আৰু পব্লিক এক্সপেণ্ড চৰৰ সৈতে ৰিলেটেড ফিজিকাল পলিচ তাৰপিছত থাৰ্টি নম্বৰ হুইজ টাইপ অফ্ড ডেফিচ লিড্ছ টু ইনক্ৰিজ ইন মন সপ্লাই তো টাইপৰ ডেফিচ হ'লে সেইটাৰ মনী সপ্লাইক ইনক্ৰিজ কৰব ৰেভেন্যু ডেফিচ বজেট ডেফিচ কেপিটাল ডেভিচ না নন অফ দিছ মনে ৰখি ক'ত ক' ন মনী সপ্লাই বঢ়াই মনী সপ্লাই বঢ়াব মানে যেতিয়া আমাৰ বজেট্ৰে ডেফিচ ৰ বজেট্ৰেফিচ বজেট হ'লে গভমেণ্ট ক'ম কৰিব পব্লিক এক্সপেণ্ডিচৰ কৰব পব্লিক এক্সপেণ্ডিচৰ পব্লিক এক্সপেণ্ডিচৰ অধিক বঢ়িব অধিক বঢ়িব দ্বাৰা কণ হ'ব লোকমান পাখেৰে মানে ইনকমৰ সোৰ্ছ আচিব পাখেৰে টকা আচিব ইনকম আচলতে সেনে কণ কৰিব অধিক কৰো ডিমাণ্ড কৰো সেই অনুসাৰে প্ৰাইছ বঢ়িব ইনফ্লেচন অধিক হ'ব ত মনী সপ্লাইটাই জেনেৰেলি মনী সপ্লাই অধিক হ'ব মানে মনি সপ্লাই অধিক হলে হি এইচু প্ৰব্লেম ক্ৰিয়েট হ'ব তইচ টাইপ অফ ডেফিজিট লিজ টু ইনক্ৰিজ ইন দ মনী সপ্লাই ত পজিটাৰী ডেফিচ হ'লে সেইটোৱে ক' হ'ব গভৰ্ণমেণ্ট যেতিয়া পব্লিক এক্সপেণ্ডৰ কৈ তাৰা মনি সপ্লাই বঢ়িব তইটাই আমি কৰি পাৰিবা মনি সপ্লাই ইনক্ৰিজ কৰাৰ মাধ্যম ত বিজিবি ৰ অপশন তাৰপৰা ফৰ্টিন নম্বৰ কোৱশ্চনক আচিবা পব্লিক ডেপ্টছ ৰেজড

তা ফিফটিন নম্বর হচ্ছে এ বজেট ইজ এ সমর অফ রেভেন্উ এক্সপেডিচর ইনকম রিডিষ্ট্রিবুশন রিসোর্স রিআলিকেসন নফ দিজ দিস তো তো বজেট্রে মেইনলি কণ হে কে কলেক্ট হচ্ছে আপে খরচ হচ্ছে তো রেভেন্উ অফ এক্সপেন্ডিচর সমরিটা আমি বজেট্রে ইনকুড করু। তারপরে সিক্সটিন নম্বর পব্লিক ডেভস আর নেসেসরি দিজ ডেজ বিকজ অফ সারকটেস লিডিং টু অনফর্চুনে এমরজে ইকোমিক ডেভেলপমেন্ট অন্ড গ্রোথ অল অফ দিস নন অফ দিস তো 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 পব্লিক ডেভটার নেশেসেরি কেইকি বর্তমান পব্লিক ডেটা কিন্তু নেসেরি না আমার যে এমরজেঞ্জেন্সি সিচুয়েসেন দেখা যাচ্ছে অনফর্চুনে এমরজেন্স আসব কিংবা ইকোনোমিক ডেভেলপমেন্ট আরও গ্রোথ আমার অধিক ফন্ড দরকার তো অল অফ দি এভব এটি রাইট হয়ে যাব আমি সেইপাই ঋণ করে থাকে তাপরে সেভেন্টি নম্বর হচ্ছে এবিলিটি টু পে ট্যাস এনভিচেজ দভ্ৰি ইজ ইণ্ডিভিজুৱাল চুড পে একৰ্ডিং টু দে এবিলিটি ৱিলিংনেছ ডিজায়াৰ নন অফ দিছ ত এবিলিট পে অনুসাৰে সমসে তৰ অনুসাৰে টেক্স পে' কৰ নিজৰ দক্ষতা বা এবিলিটি অনুসাৰে সামৰ্থ্য অনুসাৰে সেনে টেক্স পে কৰবে ত একৰ্ড টু দে এবিলিটি হেজিব ৰাইট অপচন তাৰপৰা নেক্সট এইটিন নম্বৰ কোৱশ্চন কোনো যোৱা দ প্ৰব্লেম ৰিলেটিং টু বৰ্ডন অফ পব্লিক ডেভ্ট হেজ বিন ডেল্ট বাই ত বৰ্ডন অফ পব্লিক ডেভ্ট কি মানে বুলি

ত ফিজিকা পলিটা গভমেণ্ট ডিচন ইন ৰেস্পেক্ট অফ টেক্সেচনৰে হ'ব ফিজিকা পলিটে টেক্সেচন ৰবিব ফ ফাৰ্ষ্ট ঠিক হ'ব তাৰপৰা আও কোন কোন অপচন অঁ দেখিদা তাৰপৰা চেকেণ্ড গভৰ্ণমেণ্ট স্পেণ্ড উপেৰে ৰব ফিজিকা পলিচি তাৰপৰা গভৰ্ণমেণ্ট বৰইং উপ ৰবিব পব্লিক ডেফ্ট উপৰি ৰ অল অফ দি সেই ৰাইট অপশন হৈ যাব ফিজিকা পলিচ সবু সৈতে ৰিলেটেড তাৰপৰা নেক্সট হ'ব টুৱেণ্টি নম্বৰ কোৱশ্চন টুৱেণ্টি নম্বৰ কোৱশ্চন ক'ত দ ডিষ্ট্ৰিবিউচন অফ দা বৰ্ডন অফ পেং এ টেক্স ইজ কড তাৰ দৃষ্টিবুচন অফ বৰ্ডন অফ পেইং এ টেক্স ইজ কল্ড চয়েৰিং অফ টেক্স বৰ্ডন চিফ্টিং অফ দা টেক্স ইনচেন্স অফ দা টেক্স নন অফ দিছ তো নম্বৰৰ ৰাইট অপশন ক'ম হৈ যা ডিষ্ট্ৰিবিউচন দা বৰ্ডন অফ পেইং এ টেক্স মানে গোটেই টেক্সটে যাতে লাগু হ'ব সেই কণ কৰিব ডিষ্ট্ৰিবিউট কৰি দিব মানে আউ কা দে দিব মানে ফাইনা যাউপে পঢ়িব সেইটোৱে ক'ত কোৱা যাব নকচিডেন্স অফ টেক্স টেক্সৰ ইনচিডেন্স মানে যি বৰ্ডনটা সেই ডিষ্ট্ৰিবিউট কৰিব ধৰক সেইটো আমাৰ আচিব কি কাহ উপেৰে প্ৰড্যুচৰ উপে সি তাৰ হোলচেল কি সি চপকিপৰ দিদব সি তাৰ কনজুমৰ কু চিফ্ট কৰি দিব এই ভালে যোন বৰ্ডনটা ডিষ্ট্ৰিবিউট কৰি দিলে সেইটোক ইনচিডেন্স অফ টেক্স কোৱা যাব মানে ফাইনা বৰ্ডন দি দৰে টুৱেণ্টি ৱান হ'ব ইণ্ডেক্স অফ এবিলিটি টু পে ডেছ প্রপর্টি ইনকম অল অফ দিস নন অফ দিস তেক্স অফ এবিলিটি টু পে এবিলিটি টু পে সেটা কেউ অনুসারে তাঁকর প্রপর্টি অনুসারে যাহ যেতে প্রপর্টি সে অধিক ট্যাক্স দেব ইনকম অনুসারে ইনকম যা যেত সেই অনুসারে সেই ইনকম অনুসারে সে ট্যাক্স দেব ত সেটা অল অফ দিস হয়ে যাব এটি রাইট অপশন সি হয়ে যাইট অপশন তাপরে টোয়েন্টি টু নম্বর কোশ্চেন ডিফিউজন থিওরি ওয়াজ প্রপাউন্ডেড বাই এডমাম স্মিথ এন এফ কানেড ছামুৱেলচন নন অফ দিছ ত ডিফিউজ থিঅৰিটাই কিৰী অফ চিফ্টিং যনচেণ্ট্ৰেচন তাৰপিছত ডিছপ্লেচমেণ্ট ত' থিঅৰী অফ চিফ্টিং আমাৰ ডিফিউজ থিঅৰিটাই আছুছে কনচেণ্ট্ৰেচন আফিউজ থিঅৰি এইটাইছিলে এন এফ কানেড তাইট অপশন হৈ যাব এন এফ কানেড বি হৈ যাব ৰাইট অপশন তাৰপিছত টুৱেণ্টি থ্ৰী ৰিজন্ন ফৰ দা ইনক্ৰিজ ভলম অফ এসপেণ্ডিচৰ মানে ভলিউম অফ এক্সপেন্ডিচরটা কেইকি ইনক্রিজ হোচ্ছি ওয়েলফেয়ার স্টেট ডিফেন্স নিড অল অফ দিস নন অফ ওয়েলফেয়ার স্টেট পাই মানে ডেভেলপমেন্ট আউ ডিফেন্স র নিডস পাই তো অল অফ দিস এই জ রাইট অপশন তাপরে 24 ফোর থিওরিজ অফ পাবলিক এক্সপেন্ডিচার আর পিগছ থিঅৰী লিণ্ডাল থিঅৰি অল অফিছ বা নন অফ দিছ তো ফৰৰ ৰাইট অপশন হৈ যাব এই যি থিয়ৰিজ অফ পব্লিক এক্সপেণ্ডিচৰ পিগংৰ অঁ লিণ্ডা অতি অল অফিছ এটি ৰাইট অপশ্ছন হৈ যাব তাৰপৰা টুৱেণ্টি ফাইভ ক্ৰিটিকা লিমিট হাইপথেচিছ ডেভলপড বাই

টু থাউজেণ্ড ছেভেন এইট্ৰে সবাইষ্ট জি ডি গ্ৰ'থ ৰেটপৰা টুৱেণ্টি ছেভেন নম্বৰ কোৱেশ যিবা গ্ৰাণ্ড ফ্ৰম দা চেণ্টৰ টু ষ্টেট আণ্ডাৰ দৰেকমেণ্ডেচন অফ ফাইনা কমিছন আ নে চেণ্টৰু ষ্টেট কোনো গ্ৰান্ট দিয়া যোৱা যাব প্লান গ্ৰাণ্টছ ডেভলপমেণ্ট আছিষ্টেণ্টছ আ ষ্টাচুটেৰী গ্ৰাণ্টছ নন অফিছ তো চেভেন ৰাইট অপশন হৈ যাব তাক আমি ক'ত ক'চু ন ষ্টাচুটেৰী গ্ৰাণ্টছ বুলি কোৱা যাব মানে সেইটোৱে চেণ্টৰ যি গ্ৰাণ্টছটা ষ্টেট কিয় ষ্টাচুটেৰী গ্ৰাণ্টছ বুলি কোৱা যায় টুৱেণ্টি এইট নম্বৰ কোৱশ্চন কচা একৰ্ড টু পিকাইজ মেন এনা পব্লিক এসপেণ্ডিচৰ ইনক্ৰিজেছা মানে গোটেই ক'ৰে জৰ্ক অৰ্ ষ্টেপ লাইক ফেচন ইনক্ৰিজ হ'ব স্মুথ ত হ'ব নাই টাইম পাচেছ এজ এণ্ড ষ্টেপ লাইক ফেচন ত ৰাইট অপশন হৈ যাব চি পব্লিক এক্সপেণ্ডিচৰটা মানে এই টাইপৰ ইনক্ৰিজ কৰিব মানে গোটেই স্মুথ ৱেৰে ইনক্ৰিজ নকৰি এই টাইপৰ জিক জেক ৱেৰে জৰ্ক আৰু ষ্টেপ লাইক ফেচনলৈ ইনক্ৰিজ কৰ

যে দ প্ৰেছ বাই হুইজ মেচুৰিং ডেভচ আৰ বাই নিউ বড মানে মেচুৰিং ডেভছটা আমি নিউ বন্ছ দ্বাৰা কণ কৰিবলেচ কৰিব তাক আমি ক' কয় তাক আমি কয় একচুলী তাক কোৱা যায় ৰীফণ্ড তাক কোৱা যায় এই যি প্ৰচেছ তই থিঅৰী ক্লাছে পঢ়াই দিটেইলৰে যি মেথডছ্ছ অফ ডেপ্ট ৰিডমচন সেই ৰীফণ্ডিং তাক কোৱা যাব আৰুপুটেচন মানে ট'টালি মনা কৰি দবা নাই আৰু কনভৰচন মানে চেঞ্জ কৰবা গোটেই অল্ড মানে ডেপু নিউ ডেভৰে কনভৰ্ট কৰবা ত অল্ড ডেব্টু পে' কৰিব নিউ আ গোটেই ডেপ্ট কৰিব অল্ডৰে যা থাকিবা তোমাৰ কনভৰচন আৰু ৰেপুটেচনটো ফাংকি থ'ব আফিং মানে গোটেই মেচৰিং ডেভা কুকু বণ্ডছৰে চিফ্ট কৰবা তাৰপৰা নেক্সট হ'ব থাৰ্টি নম্বৰ হুইজ ৱান অফ দ ফলং ইজ নট ৰজৰ্ভ ফৰ পব্লিক চেক্টৰ এটমিক এনৰ্জি ৰেলৱেজ ইনচুৰেন্স নন অফ দিছি কৈছে কেব্লিক চেক্টৰ পৰা ৰিজৰ্ভ আও ৰখা যায় মানে তাক ট'টাালি প্ৰাইভেটাইজ কৰি দিয়া হৈছিল এটমিক এনৰ্জি ত পব্লিক চক্টৰ অঁ গভৰ্ণমেণ্ট অণ্ডৰৰে ৰেলৱেজি গভৰ্ণমেণ্ট অণ্ডাৰ অঁ কিন্তু ইঞ্চুৰেন্স চেকুকু টোটালি প্ৰাইভেটাইজ কৰি দিয়া হৈছিল মানে হণ্ড্ৰেড পচেণ্ট এফ ডি আই সেইপাৰিব ইন্সুৰেন্স চেক্টৰ আও পব্লিক চেক্টৰ অৰ্ডাৰে ৰখাই নাই তাৰিট অপচন চি হৈ যাব তাপেৰে থাৰ্টি ওৱান নম্বৰ ইন ইণ্ডিয়া ফাইভ ইয়াৰ প্লান ইজ ফৰ্মুলেটেড বাই কাহ দ্বাৰা ফাইভ পিয়াৰ প্লানটাই ফৰ্মুলেট হুই চি এছ অ' চেণ্ট্ৰাষ্টিকা অৰ্গানাইজেচন প্লানিং কমিছন প্লানিং মিনিষ্ট্ৰি ন অফ দিছ ত থাৰ্টি ৱানৰ ৰাইট অপচন হৈ যাব প্লানিং কমিছন ত্লানিং কমিছন মাধ্যমেৰে আমাৰ ফাইভ পিঅ'ৰ প্লানটা ফৰ্মুলেট হৈ থাকে দেন নেক্সট থাৰ্টি টু নম্বৰ কোৱশ্চনাই দিয়ক হোৱাট ইজ দ ফৰ্মু অফ দ ডিভল্যুচন মই যদি টেক্স ডিভল্যুচনৰ কৈ থি য'ৰে দিয়া যাব ইউজড বাই দ থাৰ্ট ফাইনেন্স কমিছন অফ ইণ্ডিয়া ফৰ্মু পপুলেচন তাৰপিছত এৰিয়া ফিজিকা কেপাচিটি ডিষ্টেন্স ফিজিকা ডিচিপ্লিন ত এইবুকু কেতেচেণ্টৰ চেয়াৰ দিয়া যাব এইখ যে থাৰ্টিন্থ ফাইনেন্স কৰিছে এবাৰ ফিফটি মই ফিফটিন বি দেখাইবি থাৰ্ট কেতে যদি আমি দেখিবা ৰট অপচন কু যা থাৰ্টৰ চি হৈ যাব ৰট অপচন মানে পপুলেচন কুকুৰ

ফৰেষ্ট এণ্ড ইকোলজি ছেভেন পইণ্ট ফাইভ এৰিয়া ফিফটিন পপুলেচন টুৱেণ্টি চেভেন পইণ্ট ফাইভ আউ এই যদি ফিফ্টন ফাইনেন্স কমিছনলৈ দেখেগ্ৰাফিক পৰফমেন্স টুৱেলভ পইণ্ট ফাইভ পৰচেণ্ট ৰখিছে স্পেচিয়াল আও ইনকম ডিষ্টেন্স ফৰ্টি ফাইভ পচেণ্ট ৰৰেষ্ট এণ্ড ইক'ল'জ টেন পৰচেণ্ট ৰ এৰিয়া ফিফিন পৰচেণ্ট ৰ পপুলেচন পাই ফিফ্টিন পৰচেণ্ট ৰ এইভা এটা ফিফ্টিন ফাইনেন্স কমিছন চেয়াৰ কৰাহি তেমোগ্ৰাফিক এই ফিফ্টিন বেছিকালি মনে ৰখা পৰফমেন্স টুৱেভ পইণ্ট ফাইভ ইনকম ডিষ্টেন্স ফৰ্টি ফাইভ ফৰেষ্ট ইকোলজি টেন এৰিয়া ফিফটিন পপুলেচন ফিফ্টিন তাৰপৰা নেক্সট কোচ্চন কু যা থাৰ্টি থ্ৰী দ ইনচিডেন্স

ডিউট অ ইলেক্ট্ৰিচিট এণ্টৰটেনমেণ্ট টেক্স নন অফি ত থাৰ্টি ফ'ৰৰ ৰাইট অপচন হৈ যাব যে একচুলি আমাৰ যদি দেখিবা ষ্টেট গভৰ্ণমেণ্ট সেই চেলছ টেক্সটো অধিক কলেক কলে পাখি ছিক্সটিটেণ্ট তাৰ চেয়াৰটাই চেল টেক্সটো হি কলেক্ট হু ৰট অপচন বি হৈ যাব তাৰপৰা থাৰ্টি ফাইভ নম্বৰ কোৱশ্চন পিক অক ৱাইজমেন হাইপ'থেচিছ সপৰ্টছ ইন এ মষ্ট ষ্ট্ৰংগৰ মানৰ দ পচিবিলিটি অফ তিক ৱাইজমেন হাইপ'থেচিছ অনুসাৰে সেই ক' ক'লে এণ্ড অপৱাৰ্ড ট্ৰেণ্ড ইন পব্লিক এক্সপেণ্ডৰ ত পিকাইজমেন কৰিছিলে যে পব্লিক এক্সপেণ্ডৰটাই এমি অপৱাৰ্ড মানে উপৰক যিব কিন্তু ষ্টেপ অল জৰ্ক লাইক ফেশনলৈ তই হি ঠিক অপৱাৰ্ড ট্ৰেণ্ড কৰিব আৰু দেখি থপশন বি ক' অ তাউনৱাৰ্ডটো হ'ব নাই কনষ্টেণ্ট ত ৰ অপৱাৰ্ড হি হ'ব তই ৰট অপশন তাৰপৰা থাৰ্টি চিক্স হ'ব পব্লিক ডেফ্ট ইমপ্লইজ ল ৰেজড বাই এ গভমেণ্ট ৱিদি দ কণ্ট্ৰি আউটছাইড কণ্ট্ৰি ৱিদিন এণ্ড আউটচাইড দ কণ্ট্ৰি ন অফ দিছ পব্লিক ডেফ্ট মানে গভমেণ্ট ক' টাইপৰ মানে লোনপাৰিব দেশ ভিত বথ ৱি এণ্ড আউটচাইড দ কণ্ট্ৰি হৈ যিব ৰ অপচন মানে ইণ্টাৰনাল ডেপ্ট আউ এসটেনাল ডেপ্ট দুইটাই যাকে থাৰ্টিছেভেন হ'ল চেণ্ট্ৰা আছেন্স ফৰ ষ্টেট এণ্ড ইউনিয়ন টেৰিটৰিজ ই অফ ৰেভিনু এসপেণ্ডৰ নন প্লপেণ্ডিচৰ প্লান এসপেণ্ডৰ নন অফ দিছ ত থাৰ্টি চেভেনৰে এইবোৰ চেণ্ট্ৰা এচিষ্টেন্স ফৰ ষ্টেট এণ্ড ইউনিয়ন টেৰিটৰি মানে ষ্টেট্কু আৰু ইউনিয়ন টেৰিটৰীক কেতিয়া দিয়া যাব এচিষ্টেন্স সেইটাই কা অে আচিবা প্লান এসপেণ্ডিচৰ অণ্ডৰৰে আচিব মানে আকে প্লান কৰা কেতে মানে ষ্টেটু কেতিয়া পৰচেণ্ট দিয়া যাব দেন তাৰপৰা সেইপেণ্ডিচৰ কৰা যাব প্লান এক্সপেণ্ডিচৰ তাৰপৰা থাৰ্টি এইট নম্বৰ কোৱশ্চনক আচাৰ ফিজিকা ডেফিচ ইন দূনিয়ন বজেট মিন্স তুনিয় বজেট্ৰ বা গভমেণ্ট বজেট্ৰু ফিজিকা ডেফিচৰ অৰ্থ ক'ত দা ডিফাৰেন্স বিটুৱেণ্ডিচৰ এণ্ড কাৰেণ্ট ৰেভিন্যু দম অফ মনিটাইজ ডেফিচ এণ্ড বজেটেৰী ডেফিচ ন সম অফ বজেটেৰী ডেফিজ এণ্ড দ নেট ইনক্ৰিজ ইন ইণ্টৰ এণ্ড এক্সটাৰ্না বৰই ন অফ দিছ ত থাৰ্টি এইট্ৰ ৰট অপশন ক'ৰ হৈ যাব যে থাৰ্টি এইট্ৰি যে ফিজিকা ডেফিচ ফিজিকা ডেফিচৰে আমাৰ দ সম অফ বজেটেৰী ডেফিচ এণ্ড নেট ইনক্ৰিজ ইণ্টাৰনেল এণ্ড এক্সটাৰ বৰিংছ ত বজেটেৰী ডেফিচ আ ইণ্টাৰনাল আৰু এসটৰ্নাল বৰিংছ দুইটা মিছিলে আমাৰ ক'ৰ আছিল ফিজিকা ডেফিচিট তাৰ চি হৈ যাইট অপচন দেন থাৰ্টি নাইন কোৱশ্চন কু আচাৰ্টি নাইন কোৱশ্চন কৈছে দিভছ গ্ৰাণ্ট ইন এড টু ষ্টেট টু माने कहीं सेन्टर स्टेट को ग्रांटिनेट दे था टू एनसीयर बालान्स एंड क्विक growth ग्रोथ the आउट द कंट्री एनसीयर in India, इन इंडिया financial द to रिसोर्सेस टू द स्टेट नन अफ दि तो जेनेली कौन ना ताको रिसोर्से करिया अगमेट बा बेटर you कंडीशन know, को आनिया द सेंटर्स गिव ग्रांट इन टू स्टेट्स टू अगमेट द फाइनेंशियल रिसोर्सेस ऑफ़ द स्टेट योर राइट ऑप्शन तप 14 नंबर क्वेश्चन को जी ग्रांट इन एड गिवन बाय द सेंटर टू द स्टेट इज मिट

একাউণ্টেৰে যি স' দেটছ কানে অণ্ডাৰটেক দ বেনিফিচিয় আটিভিট তেওঁ কৰি পাৰিব তাৰেভেন একাউণ্টৰ যদি ৰেভেন্যুটাই কম আছো আউ এক্সপেণ্ডিচৰ অধিক হ'ব তাৰ ভিতৰত যি গেপটাক কভৰ কৰিব গ্ৰাণ্টিনেটাই চেণ্টৰ কাষ্ট ষ্টেটছ মানুহ ত সি হৈ যাব ৰাইট অপচন তাপেৰ ফৰ্টি ৱান নম্বৰ কোৱেশ ফিকজিকাল ডেফিচিট ইজ ডফাইণ্ড এজালপেণ্ডিচৰ মাইনছ ট'টালিচিট্ট না টাল এক্সপেণ্ডিচাৰ মাইনছ ৰেভেন ৰচিফ্ট মাইনছ কাপিপিটেল ৰিচিপ্ট না ফিজিকাল ডেফিচ মাইনছ ইণ্টেৰেষ্ট পে'মেণ্ট ত' ফিজিকাল ডেফিচ মানে পেমেণ্ট ত প্ৰাইমেৰী ডেফিজ টোটালসপেণ্ডিচৰটো টোটাল ৰিপ্ট গ'লে টোটাল তাৰপৰা অঁ ফিজিকা আমি দেখিব ফিজিকা ডেফিচ তোটাল এক্সপেণ্ডিচৰ মাইনছ আমাৰ ৰেভিন্যু ৰিচ মাইন কেপিটালিচ ত' এক্সপেণ্ডিচৰ মাইনছ এইটাক আমি কৰি পাৰিবা টোটালিচিপ্ট তোলা এক্সপেণ্ডিচৰ মাইনছ টোটালিচিপ্টা ৰিচ্ট মানে ক'ত ৰেভেনুৰিচ্ট আউ কেপিটালিচ্ট দেইটা টোটাল এক্সপেণ্ডৰ টোটালিচিপ্টটো মাইনছ কলে আমি পাই যাবা ফিকা ডেফিট ফিজিকাল ডেভিট ইজ গ'ল টোটাল ৰেভেন মাইনছ টোটালিচিপ্ট

फाइनेंस कमिशन तापर नेक्स्ट 43 नंबर क्वेश्चन को जीवा द टेन्थ फाइनेंस कमिशन हैज रिकमेंड दैट स्टेट शेयर ऑफ द टोटल इनकम टैक्स कलेक्शन मे एज केते टैक्स शेयर रहिबो टोटल इनकम टैक्स र সেভেন্টি রইব পয়েন্ট ফাইভ পরসেঁট রে তাপরে ভটিকা ইকুইটি মিস অন ট্রিটমেন্ট অফ দ্য অন ইকাল ট্রিটমেন্ট অফ ইকাল ন ফেয়ার ট্রিটমেন্ট দর্টিকা গোটে হরাইজেটাল আর্টিকা অ ভটিকা মানে কো ভটিকা মানে সে কেউ যে যাইপ্র ট্যাক্স সি দব মানে যলে থাক সে কম ট্যাক্স দেব যদি থাক রিচ পিপুল সে অধিক ট্যাক্স দেব তো অন ট্রিটমেন্ট অফ অন माने जी अधिक टैक्स दब जी तले थ लयर लेवल सी कम टैक्स दब तो ये येजो रईट अप्सन ताप फर्टाइव नंबर इक्विटी रेफर्स टू ईक्वाल ट्रीटमेंट अफ ईक्वाल हिं रईट अप्सन होरेजेटा मैंने क्या हरेजेटाल इक्विटी मैंने समस्त इक्वाल ट्रिटमेंट जमती कि जीएसटी तो समस्ते इक्वाल टाइप अफ टैक्स পে' কৰে তা মানে যিয়ে এইচ হুতু পৰ হুন্তু সমস্তে ইকুৱা টেক্স এই পে' কৰবে ত ইৱা ট্ৰিটমেণ্ট টু ইয়াল হৈ যাব ৰাইট অপশন তাৰপৰা নেক্সট হ'ব ফৰ্টি চিক্স নম্বৰ পব্লিক এক্সপেণ্ডিচৰ কেন বি ক্লাছফাইড ইন টু পব্লিক এক্সপেণ্ডিচৰ এক্সপেণ্ডিচৰ অ ৰেভি একাউণ্ট এসপেণ্ডিচৰ অ কাপিটেল একাউণ্ট বথ ত পব্লিক এক্সপেণ্ডৰ দুইটা যাক আছ বথ ৰেভেন্যু একাউণ্ট ৰেভিন্যু আৰু কেপিটাল এসপেণ্ডিচৰ তলুৱা এক্সপেণ্ডিচৰ ভিতৰত দুইটা আছোঁ চি হৈ যাইট অপচন তাৰপৰা ফৰ্টিছেভেন ইনি বৰ্ডন অফ টেক্স মিন ইমপাক্ট ইনচেণ্ট নন অফিজ নন অফিছ সেই ইনি বৰ্ডনটা ক'ত কোৱা যায় ইম্পাক্ট বুলি কোৱা যায় আৰু ফাইনা বৰ্ডনটা ইনচিডেণ্ট বুলি কোৱা যায় নেক্সট ফাইনা বৰ্ডন অফ টেক্স মিন্স ফাইনাল বৰ্ডন হৈ যাব ইনচিডেন্স ই তাৰপৰা নেক্সট হ'ব ফৰ্টি নাইন থিঅৰিজ অফ টেক্স ইনক্লুড এবিলিটু পে' বেনিফিট প্ৰিপল অল অফিছ নন অফিছ ত ফৰ্টাইন যি থিঅৰিজ অফ টেক্স ৰে এবিলিটু পে' থিঅী অতি বেনিফিট প্ৰিন্সল অঁ অল অফ দিছ এটি ৰাইট অপশ্ছন হৈ যাব তাপে ফিফ্টি নম্বৰ কোৱশ্চন থিঅৰিজ অফ পব্লিক এসপেণ্ডিচৰ ইনক্লুড কলিং ক্লাৰ্ক থিঅৰি পিক অপ ৱাইজমেণ্অৰি অল অফ দিছ নন অফ দিছ ফিফ্টিৰে আমাৰ দেখ যি পব্লিক এক্সপেণ্ডিচৰ থিয়ৰীৰেৰে কলিন ক্লাৰক থিয়ৰী অ পিক' কাইজমেণ্ট থিঅৰী অতি তল অফ দিছ এটি ৰট অপচন হৈ যাব তাৰপৰা টেক্স ৰিফৰ্ম ইলুড টেক্স ৰিফৰ্মৰে কি কি ৰজয় কেলকাৰ কমিটি স্মিথ কমিট ৰায়াই কমিটি না নন অফ দিছ ত' এই টেক্স ৰিফৰ্মৰে বিজয় কেলকাৰ কমিটি ৰিলেটেড ত' এই ৰট অপচন এ হৈ যাব তাৰপৰা ফিফটি টু নম্বৰ কোৱশ্চন কিবা টেক্স ৰিফৰ্ম ইউড কেলকাৰ কমিটি জেলেিয়া কমিটি অন অফ দিছ অল অফ দিছ তো টেক্স ৰিফৰ্মৰে আমাৰ

मैंने प्रोफेसर आर जे चेलिया मैंने राजा जे चेलिया से सेनिटा रिपोर्ट देते केवे नाइंटीन नाइंटी व्न नाइंटी टू नाइंटी थ्री मैंने नाइटिन नाइंटी व्वान गोटे रिपोर्ट नाइंटी टूर आ गए रिपोर्ट नाइंटी थ्री गोटे रिपोर्ट तो टैक्स रिफर्म कम आसपार टैक्स रे तो यहाँ मैंने राजा जे चेलिया टा रिपोर्ट आर रेखी कमिटी इंडिया टैक्स रिफर्म से नाइंटीन नाइंटी टू रेके आउ विजय केलकर कमिटी टैक्स रिफर्म से दुईजार रे तो विजय केलकार जी देखा જે વિજય કેલકાર કે કેબે હજાર દુરે આઉ ચેલીયા છેલ્યા આમ આમરો એક આન નીન વર્ષે ત્યારે તાપરે કે જો રેખી સિલે રેખી તો

तापर फिफ्टी फाइव नंबर द अबजेक्ट अफ एफ आरबम एक्ट इनक्लूड्ड फिजिकाल डेफिसीट सुड भी थ्री परसेंट रेन््यू डेफिसीट जस्ट बिलो टू परसेंट अल्लिज तो ये फिफ्टी फाइव रईट अपसन दुईटा जाक हम तो अब्जेक्ट थी कमी फिजिकाल डेफिसीटा मानने थ्री परसेंट को आने परू डेफिसीटा टू परसेंट रू भी कम को आने तो अल्फिसज ये रईट अपसन होपर डी सेन्ट्रालेशेसन मीनस ट्रांसफर अफ पावर फ्रॉम सेंटर टू स्टेट सेंट्रलाइजेशन नॉन सेट्रालाइजेसन तो मेनली डिसट्रालाइजेसन मैंने रू পাৱাৰটা ষ্টেট কু দিয়া যাব তাক কোৱা যাব ট্ৰান্সফৰ অফ পাৱাৰ ফ্ৰম চেণ্টৰ টু ষ্টেট দট ইজ কল্ড ডিচেণ্ট্ৰালজেচন দেন ফিফ্টি চেভেন নম্বৰ কোৱশ্চন কম্পোনেণ্টছ অফ ফিজিকা ডিচেণ্ট্ৰালজেচন কি কম্পনেণ্টছ এসপেণ্ডিচৰ চেয়াৰিং টেক্স চেয়াৰিং অল অফ দিছ নন অফ দিছ ফিফ্ট চেভেনৰ ৰাইট অপশন হৈ যম্পেণ্টছ অফ ফিজিকা ডিচেণ্ট্ৰালাইজেচন এসপেণ্ডিচৰ চেয়াৰিং কি ৰোট

অন ইক্ৱ ট্ৰিটমেণ্ট অফ অনুৱা ইজ কল্ড তাক আমি ক'ম কওঁ অন ইৱাল ট্ৰিটমেণ্ট অফ অনকুৱা তাক ভৰ্টিকা ইউটিটিট কোৱা যাব অন্যানে যিয়ে উপৰ থাক্স দিব যি তই থাকিব কম টেক্স দিব ভটিকা ইকুৱিটি তাৰপিছত সিক্সটি টু ৱাট ইজ দ মেন এম অফ টেক্স ত মেইন এম্টা কণ ৰেজিং পব্লিক ৰেভেন্যু ইনক্ৰিজ ইন প্ৰডকচন প্ৰডকচন উৎপাদনটা বঢ়াই টেক্সৰ মুখ্য লক্ষ্য নহয় টেক্সৰ মুখ্য লক্ষ্য কেমি ৰেভেন্যু অধিক ইনক্ৰিজ কৰ ৰেজিং পব্লিক ৰেভেন্যু হ'ব ইয়াৰ এপ্ৰোপ্ৰিট এন্সৰ তাৰপৰা ছিক্সটিট্ৰি নম্বৰ কু যোৱা এজুকেচন ইজ এন একজাম্পল অফ পব্লিক গুড মেৰিট গুড ক্লগ গুড না নন অফ দিছ তজুকেচনটাই কৈ থি এগাম্পল যে বঢ়াই টাইম কৰি যে এজুকেচনটা ক'ৰ টাইপৰ মানে গুড তাক কোৱা যায় গোটেই মেৰিট গুড আমি কৈপাৰ মানে সেইটা পব্লিক গুড টাইপৰ যাওঁ কিন্তু সেইটা কেৱল স্পেচিফিক মানে গোটেই পৰ্টিকুলাৰ গ্ৰুপ মানে সেইকিৰু অধিক হ'লে সেইক্লুজন ৰেকি ধৰ এজুকেচন আমি কয় স্কুলে পাঁচশটা চিট অঁ ত' পাঁচশ ৰো অধিক পিলা পঢ়ি পাৰিব নাই কলেজে ধৰ সেই কোৰ্চ গোটেই পৰ্টিকুলাৰ আমাৰ ইকনমিক্স অনৰ্চ পাই ধৰক প্লছ থ্ৰী থাৰ্টি টু ছিটিব থাৰ্টি টু ৰু অধিক পাই নে পিলা সেইটোৱে সেইপাই গোটেই মেৰিট গুড বুলি কোৱা যায় নেক্সট হ'ল ছিক্সটি ফ'ৰ দা ইউটি প্ৰিন্সিপল অফ টেক্স ডেভলপড ভাই আডম স্মিথ ডেল্টন জে বিচে ননতি ত ইউটিটি প্ৰিন্সিপল কি ইউটি প্ৰিন্সিপল কথা আডম স্মিথ দিছিলে ইকুইটি প্রিন্সিপাল তারপরে নেক্ক্সট হচ্ছে এ বজেট হ্যার দেয়ার ইজ এক্সেস অফ একপেচর অভর রেভেন্উ মানে এটি সে কে একপেচরটা গ্রেটর দেভেনউ রহব মানে খরচ অধিক হব তো খরচ অধিক হলে তাকে আমি কম কে সরপ্লস না ডেফিট তাকে আমি কেমন ডেফিসিট বজেট কাকি না এক্সপেডিচরটা অধিক হোচ্ছরে নেক্সট সালারিজ এন্ড পেনশন পেড বাই দ্য গভর্নমেন্ট আর্ কোল্ড ডেস কেপিটালসপেণ্ডৰ ৰেভেন্যু এসপেণ্ডিচৰ নন ন বথ ত ছালাৰী আৰু পেনচন যি গভৰ্ণমেণ্ট পে' কৰক কোনো কোৱা যাওঁ যেপ্ৰ এসপেণ্ডিচৰ সেইটা হ'ব ৰেভেন্যু এক্সপেণ্ডিচৰ চালৰী আৰু ক'ৰে পেনচন যোনক ৰেভেনু এসপেণ্ডিচৰ বুলি কোৱা যায় নেক্সট হ'ব দ ফাইনেন্স কমিছন অফ ইণ্ডিয়া ৱাজ এপইণ্টেড বাই প্ৰাইম মিনিষ্টৰ প্ৰেচিডেণ্ট অল অফ দিছ ত ফাইনাঞ্চ কমিছন অফ ইণ্ডিয়া কাহ দ্বাৰা এপইণ্ট হ'ব প্ৰাইম মিনিষ্টৰ দ্বাৰা এপইণ্ট হৈ থাকে ত' ৰট অপচন আমাৰ কি হৈ যাব নাই নাই প্ৰাইম মিনিষ্টৰ নুহে ফাইনাঞ্চ কমিছন দিছে না ফাইনেন্স কমিছন অফ ইণ্ডিয়া এপইণ্ট হ'ব প্ৰেছেণ্ট দ্বাৰা প্ৰেছিডেণ্ট এপইণ্ট কৰিবাইনান্স কমিছন অফ ইণ্ডিয়া কু এপইণ্ট কৰে প্ৰেছিডেণ্ট ত' এই আমাৰ আৰ্টিকেল কেতিয়াৰ অঁ দুইশ অশীৰে অঁ টু এইটি নম্বৰ আৰ্টিকেল মেনচন হৈছিল যে ফাইনেন্স কমিছনক এপইণ্ট প্ৰেছিডেণ্ট কৰিবে তাৰপৰা নেক্সট ছিক্সটি এইট নম্বৰ কোৱশ্চন সাৰভিছ টেক্স ইন ইণ্ডিয়া

প্ৰিন্সিপল অফ জজিং ফিজিকা মেজৰ্ছ বাই দ্য ৱে দে ৱৰ্ক ইজ নন ইজ ফংচনাল ফাইনেন্স লোকা ফাইনেন্স পৰচনাল ফাইনেন্স নন অফ দিছ তো তাক আমি ক' কয় যে প্ৰিন্সিপল অফ জজিং ফিজিকা মেজৰ্ছ বাই দে বাই ৱে দে ৱৰ্ক তোমাৰ যোন টাইপৰ কাম কৰি জজ কৰিব ফংচনাল ফাইনেন্স বুলি কোৱা যায় চেভেণ্টি নম্বৰ কোৱশ্চন হুইজ কান নট বি চিফ্টেড টু অদৰ্ছ ত' টেক্সটা আমি অন্য় চিফ্ট কৰি পাৰিবা নাই তাইৰেক্ট টেক্সটা ত চিফ্ট কৰি হ'ব নাই ইনডাইৰেক্ট টেক্সটা চিফ্ট কৰিহুই কিন্তু ডাইৰেক্ট আমি চিফ্ট কৰি পাৰিবা নাই যা উপ লাগু হ'ব সি দিব ইনকম টেক্স এক্সাইজ ডিউটি চেল

ইনকম প্ৰাইছ অফ গুডছ অল অফ দিছ নন তেণ্টি ওৱানে যদি আমি দেখা ত মেক্সিমম ইফেক্ট অন ডাইৰেক্ট টেক্স ডাইৰেক্ট টেক্সৰ মেক্সিমাম ইফেক্ট কাহে যে ই ডাইৰেক্ট টেক্স মানে সেইটোৱে মেইনলি ইনকম উপেৰে হি আইট অপশন এ হৈ যাব ইনকম উপেৰে কাই ইক টেক্সটো অধিক কলেক হু মানে ডাইৰেক্ট টেক্স হিচাপে তাপেৰে ৰেপুডিএচন মিন্স তই যি ডেপ্ট ৰিডকচনৰ মেথড ৰেপুডিএচন মানে টোটালি মনা কৰি দিফিউজু পে দা ডেপ্ট তৰিফিউজ হৈ যাব ৰাইট অপচন যে যে জে ডেপ্ট নিব গোটেই চৰকাৰ সেই মনা কৰি দিব আপাৰিব নে মতে যা কৰিব কথা কৰ মই দেৱি নাই তই কোৱা যায় ৰেপুডিএচন তাৰপৰা চেভেণ্টি থ্ৰী হ'ব ৰিফিউজ টু ৰে ৰীপে দ্যেপ্ট ইজ ক'ল্ড ত' মনে কৰি দবোৰ কণ ৰেপুডিএচন হি কোৱা যায় ৰেপুডিএচন ত ৰট অপচন আমাৰ এই হৈ যাব আিংকিং ফণ্ড ত গোটেই পৰ্টিকুলাৰ ইয়ে মানে এনুলি আমি সেই ফণ্ড ৰখা তাৰপৰা অধিক হ'লে সেইটো পে' কৰিব তাৰপৰা কেপিটালেভি মানে একাথৰ কৰে অধিক মানে টেক্স লাগেকি লোক টকা কলেক্ট কৰি টেক্স লাগেকি তাৰপৰা ডেপু ৰীপে' কৰিব মেথডছ কৰি ডেপ্ট ৰিডমচনৰ তাৰিখে ৰেপুটেচন হৈ যাব ৰাইট অপচন চেভেণ্টি থ্ৰী ৰ নেক্স কোৱশ্চন কোনো যোৱা চেভেণ্টি ফ'ৰ নম্বৰ কোৱশ্চন ইষ্টেট

অঁ নন টেক্স ৰেভেন্যু মানে সেইটো যি ৰেভেন্যু আছি সেইটা ক' টাইপৰ ৰেভিন্যু তাক আমি ক' কয় নন টেক্স ৰেভেন্যু মানে সেই টেক্স লাগিব নাই সেই ৰেভেন্যু আচিব কাই ইেট মানে তাৰ লিগেল হায়াৰ কেই নহয় তাৰপৰা নেক্সট হ'ব চেভেণ্টি ফাইভ एग्जांपल ऑफ़ नॉन टैक्स रेवेन्यू तो नॉन टैक्स रेवेन्यू भी तरकी कैसी हो इससे तो आसीबो पब्लिक बोरोइंग से आसीबो जो गवर्नमेंट बोरो करती हो शेत्रे टैक्स लागू हो बनाई इससे पब्लिक बोरोइंग ऑल ऑफ़ दिस अटी राइट ऑप्शन है जीवो তি টেক্স লাগু হ'ব নেকি কিন্তু ইণ্টাৰেষ্ট দাবী পাৰিব কিন্তু টেক্স লাগু হ'ব নেকি তাপেৰে ইচেটাবি যোন আমাৰ যাৰ কি তাৰ চিনে লিগেল হায়াৰ যি টেক্স দেখি জৰ্তি ট'টাল মানে সেইটোৱে গভৰ্ণমেণ্ট অণ্ডৰ চলি যাব নন টেক্স ৰেভিনু হৈ যাব ইচেট তি এট অপচন চেভেণ্টি চিক্স হ'ল একজিষ্টেন্স অফ এগিষ্টেন্স অফ চেণ্টৰ টু ষ্টেট ইকনমিক ইন ইকুৱা ইজ নন ইজ মানে চেণ্টৰটো ষ্টেট ভিতৰত যি ইকনমিক ইন ইুৱা দেখা যায়ক ভৰ্টিকা ইম্বাঞ্চ হৰিজেণ্টা ইম্বাঞ্চ নে ক' কয় মানে সেই চেণ্টৰ ৰু ষ্টেট চেণ্টৰ মানে ধৰ উপৰে ৰেটাৰ তিলা তই যি ইন ইট দেখা যা ক'ম ভৰ্টিকা মানে এই মানে ভৰ্টিকা ৱেৰে জেপেৰে ৰণে তলে ৰট অপচনটা আমাৰ ভটিকা ইম্বাঞ্চ হৈ যাব তাৰপিছত

तापर नेक्स्ट हूँ डमेरीट्स अफ डायरेक्ट टैक्स भेरी इनकनियेन्ट इज ऑल अफ दिस तो ये सब डिमेरीट भी हाँ देख भेरी इनकनिएंट अटे आउँ म असुविधाजनक एटा न डाइरक्ट ट्याक्सटा काहीँक लोक बाध्य म पे गर् पर्ड ज इनकम अधिक सि त आउँटे जाइपर त इभाजन कि जा कन् फाँकिदेउन लोक विभिन्न प्रकार एपटेसप ह्वइट मनी म्लाक मनीइट मनी गर्ुन कम्बा जो मनीको एमति हाइड गर्ुन जे इनकम सोर्सटाको देखाउँदै जहाद्वारा कम्बा अदर कि सर्सको ट्रान्सफर गर्छ जहाद्वारा इभाजन विौँ તો અલપડીઝ હોય છે તાર ડીમેમેરીટ

पड़ा तो से आम फाँखी पारे आम को टैक्स छाड़ी आम कस्ट प्रडक्शन जीकरे दि दोन दब कि दब ना कहीं सी तो ना तो कनभिनियंट आउ नन इज तो येगला तार मेरीट फेर पुनी तार डमेरीट देख इंडाक्ट टैक्स रन सटन आउ इनइक्वालिटी तो अनसटन मान कौटे माने कौन टैक्स লাগু হ'ব সেইটা জনা পায় মানে যোন জিনিছৰে কেতিয়া টেক্স লাগু হ'লে সেইটা যিয়ে মূৰ্খ লোক মানে যাওঁ নলেজ নথিব সেই জানিপাৰিব নাই সেই টেক্স দোঁ কিন্তু অন ইকুৱা ক্ৰিয়েট কৰি থাকে এটা বেছি মানে কাইৰ পিপুলক অধিক বড়ন লাগি থাকে ইণ্ডাৰেক টেক্সটা ৰিচ পিপুলক লাগি নাথাকে কাই গে জিছ ৰিচ পিপুল কিৰ বি কিলেকি টকা দিব তো ইনকুৱা ইয়াৰ দ্বাৰা ইন ইকুইটেবল ৰহিব অলপ দিমট হৈ যাব তাৰপৰা মেথডছ অফ এচিভিং ভটিকা ইকুৱা ইকৱটি কেমি আমি পহঁ পাৰিবা মানে আনিপাৰিবা ভৰ্টিকা ইকুইটি এই যি ভৰ্টিকা ৱেৰে এইৰ তল এমি লেবলে থাকে তাক কেমি ইকুৱা গোটেই সমান স্তৰক আনিবা মানে ৰিচ পিপুলে কম স্তৰক পোৰ কিয় উপৰ না ইয়াল হৈ পাৰিবাৰিং মাধ্যমতে টেক্স ক্ৰেডিট মাধ্যমেৰে না অল অফ দিছ ন ৰাইট অপশন হৈ যাব টেক্স কু চেয়াৰিং মাধ্যমে মানে ৰিচ্ৰু रिच मानी अधिक टैक्स सेयार होने अधिक टैक्स देखिए तौ लेवल को आसवे पर् पिपुल मेरे टैक्स छाड़ोरकू तो टैक्स सेयारी टैक्स क्रेडिट अल्ल अफ् दिज्ठे रईट अप्सन भर्टिका इक्विटी आने पर नंबर अफ सब्जेक्ट्स इन द कनकरेट लिट तो कनकरेन्ट लिस्ट केत सब्जेक्ट अच्छे फर्टी सेवेन फाइव जीरो नन अफ दिज तो कनकरेन्ट लिस्ट बर्तमान जदि सेथ शेड्यूल देखा शहे एगार नंबर में तो ए फिफ्टी टू मान रही कनकरेन्ट लिस्ट सब्जेक्ट आउ आगर फोर्ट सेवेन थी ए फिफ्टी टू रही नेक्स्ट हो क्राइटेरिया फॉर द डिस्ट्रीब्यूशन ऑफ द इनकम टैक्स एंड यूनियन एक्साइज ड्यूटीज टू स्टेट पपुलेसन इनकम अल्ल दिज तो ये तार क्राइटेरिया कौन रोचे क्राइटेरिया फॉर द डिस्ट्रीब्यूशन ऑफ इनकम टैक्स एंड यूनियन एक्साइज ड्यूटीज मान जो सेंटर रु स्टेट को दि जाऊँगी इनकम टैक्स आउ यूनियन एक्साइज ड्यूटी को क्राइटेरिया क्राइटे पपुलेसन ইনকম অনুসাৰে না ন অল অফি ত' ষ্টেটৰ পপুলেচন আৰু ষ্টেটৰ ইনকম অনুসাৰে এই দুইটা অনুসাৰে তাক যি ইনকম টেক্স আৰু এচাইজ ডিউটি দিয়া যাওঁ ত' এই ৰাইট অপশন চি হৈ যাব তাৰপৰা এইটি ফ'ৰ দা ফাৰ্ষ্ট ফাইনেন্স কমিশন ৱাজ কনষ্টিটুচেড ই কেলে গঠিত হ'লে উনৈছশ একাৱন মচাৰে হ'ল ফাইনেন্স কমিছন ফাৰষ্ট ফাইনেন্স কমিছন তাপেৰে নেক্সট এইটি ফাইভ দ ইণ্ডিয়ান কনষ্টিট্যুচন হেজ দ প্ৰভিজন ফৰ দা চেটিং অফ এ ফাইনেন্ন কমিছন ইৰ আৰ্টিকেল হৈছিল আৰ্টিকেল টু এইটিৰে মনে ৰখিব আৰ্টিকেল টু এইটিৰে যি মানে ফাইনেন্স কমিছন কনষ্টিটিউচনটা হৈছিল তাৰপৰা এইটি চিক্স নম্বৰ কোৱশ্চন কু যন্যুচন অফ ইণ্ডিয়া কেম ইন টু ফৰচন কে কনষ্টিটিউচন অফ ইণ্ডিয়া উনৈশ পচাশ মচাৰে সংবিধান প্ৰণয়ন নাল কনষ্টিটিউচন তাৰপৰা এ টাইপ অফ পব্লিক ডেপ্ট प्रडक्ट भल्यूमटेरी अल्ल तो पब्लिक डेप्टा किमी पब्लिक डेबा प्रडक्टिव भी होता है ভলুমটাৰি হৈ থাকে তল অফ দিজ হৈ যাব ৰাইট অপচন কাই পব্লিক ডেপ্ট আমাৰ মেইনলি চাৰি প্ৰকাৰ হৈ থাকে গোটেই হ'ল ইণ্টাৰনাল এক্সটাৰ্নাল ডেপ্ট প্ৰডক্টিভ আউ অন্ৰডক্টিভ ডেপ্ট কম্পলছৰী ভলুমটাৰী ডেপ্ট আই ৰিডমেবুলৰিডেবুল ডেপ্টটো চাৰি প্ৰকাৰ ৰৈ থাকে তই প্ৰডক্টিভ আৰু ভলমটাৰী তাৰ ভিতৰত আছোঁ ত অল অফ ডিজ হৈ যাব ৰাইট অপশন তাৰপৰা এইটি এইট নম্বৰ কোৱশ্চন কু যা এ ডেফিনাইট ডেট অফ ৰি পেমেণ্ট ৱিল বি দেয়াৰ ফৰ ইৰিডিমেবল ৰিডিমেব প্ৰডক্টিভ ক'ৰ ডেপ্ৰে গোটেই ডেফিনাইট ডেপ ৰ যে আমি সেই ডেট্ৰে তাক পে' কৰা তো সেইটাক ক'ত কোৱা যায় ৰিডিমেব তো ডেপ্ৰে যোন চাৰি প্ৰকাৰ অঁ ৰিডিমেব ইৰিডিমেবল তিডিমেব মানে ক' যে গোটেই পৰ্টিকুাৰ ডেপ ডেট থৈ ডেট্ৰে যি মানে ল'ন লৈ সেই পেমেণ্ট কৰিবমেবল ডেপ্ট কোৱা যাব বিট অপচন তাৰপৰা নেক্সট যিবা এই নাইন নম্বৰ কোৱশ্চন কু ল'নছ টেকেন ফৰ ফাইনেন্সিং ৰেলৱেজ ইৰিগেচন আল্ড ধৰ লোন নিগ'ল কণ পাই ৰেলৱেৰে ডেভলপমেণ্ট পাই ইৰিগেচন জলচেচন পাই ত'লে সুড়িক আমি ক' কয় কেপ্ৰ মানে লোন অন প্ৰডক্টিভ প্ৰডক্ট ভলিউম ঠাই তাক আমি ক' কয় প্ৰডক্টিভ লোনন মানে যি লোনা নিগা সেইটা প্ৰডক্ট কামৰে লগা যাওঁ তন প্ৰডক্ট নুহে কাই ইগেচন ৰেলৱেজা আমাৰ ইনফ্ৰাষ্ট্ৰকচৰ ডেভলপমেণ্ট হ'ব তাৰপৰা নেক্সট হ'ব কানে অফ চেংচন ইজ ই টেক্স এণ্ডিচৰ নন ত কানেন অফ চেংচন ক'ৰ আছ কানে অফ চেংচনটা আমাৰ এসপেণ্ডিচৰ আছু কানে অফ এক্সপেণ্ডিচৰ পব্লিক এক্সপেণ্ডিচৰ কানে পব্লিক এক্সপেণ্ডিচৰ ভিতৰত আমাৰ কানে অফ চেংচন অঁ কানন অফ চৰপ্ল কানন অফ ইকনমি এই চব গুড়িক ৰজিব ৰাইট অপচন তাৰপৰা নাইণ্টি ৱান টু টাইপছ অফ চিফ্ট ছিংল পইণ্ট মল্টি পইণ্ট বথ ত' টু টাইপছ অফ চিফ্টিং যি অঁ গোটেই ছিংল পইণ্ট আল্টি পইণ্ট চিফ্টিং হৈ পাৰিব বি মানে বথ এ আণ্ড বি হৈ যাব ৰাইট অপচন ত ফাৰ্ট নাইণ্টি টু নম্বৰ দেখিবা ইফ এ প্ৰড্যুচৰ ট্ৰাঞ্চফৰ্ড দ বৰ্ডন অফ এ টেক্স অন হিজ প্ৰডক্ট ডাইৰেক্টলি টু দ কষ্টমৰ ইন দ ফৰ্ম অফ হায়াৰ প্ৰাইচেছ ইট ইজ কল্ড ছিংল পইণ্ট চিফ্টিং মল্টি পইণ্ট চিফ্ট ত' এই দেখুচি যে এই যে আমি পঢ়িলে দুই প্ৰকাৰ চিফ্টিং অঁ তদিন জনে প্ৰড্যুচৰ সেই ডাইৰেক্টলি ক'ম কৰিব তাৰ কষ্টমৰ কুটাক कौन, मने मने तो कौन मने मने तो कर मान टैक्स बर्डन टाक सिफ्ट करदे मैंने प्रड्युसर पर टैक्स अधिक लागू ना तो प्रड्यूसर कौन कर डायरेक्ट तार कस्टमर को कर करदे मैं प्राइस बढ़ाई दब प्राइस बढ़ाई दे मानटोमेटिका कस्टमर से टाइम कि ये जो डायरेक्टली ट्रांसफर करदे बडन टाक टैक्स बर्डनटा को सिंगल पॉइंट सिफ्टिंग मैं से डायरेक्ट प्रड्युसर आ मझे क्या न रखी डायरेक्ट कंज्यूमर प्रति वस्टमर जीए किन से ट्रांसफर करदे जदि प्रड्यूसर मझे होलसेलर रिटेलर सपकीपर তাৰপিৰে কনজ্যুমাৰ এমি হৈছিলে সেইটাই হৈ যাব মল্ট চিফ্টিং আডুচৰো কনজ্যুমৰটো চিফ্ট কলে সেইটা চিংল পইণ্ট আৰু ভায় মিডিয়া হৈকে আচিলে সেইটোৱে মল্টি পইণ্ট হ'ব তাৰপৰা নেক্সট হ'ব একং টু পিকক ৱাইজমেণ্ট আনাচ পব্লিক এক্সপেণ্ডিচৰ ইনক্ৰিজেছ লাইক ষ্টেপ পৰজৰ্ভ লাইক ফেচনৰে পলিঅ' এস্পেণ্ডিচৰ ইনক্ৰিজ হ'ব পিক অ'ক ৱাইজ মানে অনুসাৰে তাৰপৰা চেিয়া কমিটি ৰিপৰ্ট কনচিষ্ট চেনিয়া কমিটি ৰিপৰ্টা কণ কণ ৰৈ ইম ৰপৰ্ট ফাইনা ৰিপৰ্ট দুই প্ৰকাৰ ৰিপৰ্ট ৰ ইটৰিম আৰু ফাইনা নাইণ্টি ফ'ৰৰে বথ এণ্ড বি মানে এই বথ অল সেইটা যাকত সেই একা কথা আও মানে ইণ্টৰিম ৰপৰ্ট বি হ'ব ফাইনা ৰিপৰ্ট বি হ'ব তাৰ নেক্স হ'ব নাইণ্টি ফাইভ নম্বৰ দা টেক্সেবল কেপাচিট অফ এ পৰচন ক্যান বি মেজৰ ইন টৰ্মছ অফ্ ৱেল্ ইনকম অল বথি নাই ফাইভৰ ৰাইট অপশন ক'ৰ আহিবেক্সেবল কেপাচিটি অফ এ পৰচন ক্যান বি মেজৰ ক'ৰ টাইপৰ মানে ৱেল্থকু নেকি তাক মেজৰ কৰা কেপাচটি যাৰ যেতিয়া ৱেল সেই অনুসাৰে সেই মানে টেক্স পে' কৰিব ইনকম অনুসাৰে হ'ব তাৰিখে বথ सी डी तो बहुत देसी आल दुटा मैंने बहुत नन दे बहुत हल सी तो वेल्थ एंड इनकम बहुत हम रईट अप्सन तप नाइंटी सिक्स ইকুৱিটি ইন টেক্সেচন ৰেফৰ্ছ টু ত ইটি মানে ক' নাই ইকুৱা ইন চক্ৰিফাইছ নাই ইকুৱিটি ইন ইনকম ন ইনকমৰে ইকুৱিটি হ'ব নাই ইকুৱ ইন চক্ৰিফাইছ মানে যি চাক্ৰিফাইছ ৰেচিঅট সেইটা যেতিয়া সমস্ত ইকুৱা লাগিব মানে কাষ অধিক বঢ়ন কা কম বঢ়ন যেমি লাগিব নাই তো সেইটাক কোৱা যাব ইকুৱা ইন টেক্সেচন তাৰপৰা নাইণ্টি চেভেন নম্বৰ কোৱশ্চন কু আচিবা এ কম্বনেচন অফ প্ৰগ্ৰেচ এণ্ড প্ৰফৰ্চনাল টেক্স ত প্ৰগ্ৰেছিভ আ প্ৰফৰ্চনাল টেক্স কমে ক'ম কয় ডিগ্ৰেছ ৰিগ্ৰেচিভ নন অফ দিছ তো সেইটাই মই ডাইগ্ৰামে কৈছিলি যে আমাৰ প্ৰথমে হ'ব এই প্ৰগ্ৰেছিভ ইনক্ৰিজ হ'ব টেক্স ৰেট সৈতে মানে টেক্স বেছ আছ ৰেটৰে ইনক্ৰিজ হ'ত প্ৰগ্ৰেছিভ আ প্ৰপৰ্চনাল মানে সমান ৰ এই ভা हरेजेटा तो तो लाइन तो तो हो तो प्रथम इनक्रिजिंग तापर हरेजेटाल थी आम कौन कह डिग्रेसीव कह तो डिग्रेसीव कह मैंने डिग्रेसीव टैक्स कि इनकम टैक्सटा गोटे पर्टिकुलालार पॉइंट पर समस्ते सेम टाइप्र टैक्स देते तो से प्रपोर्सनाल हो प्रथम तो प्रोग्रेसीव तापर प्रपोर्सनाल हे तो को कौन कह डिग्रेसीव তাপেৰে নেক্সট হ'ব নাইণ্টি এইট নম্বৰ কোৱশ্চন এক্সাম্পল অফ নন টেক্স ৰেভেন্যু নেক্স ৰেভেন্যু ক'টা গিফ্ট এণ্ড গ্ৰাণ্ট স্পেচিয় আছেমেণ্ট অল বথ তাৰ নাইণ্টি এইট্ৰ ৰট অপশন হৈ যাব যে নন টেক্স মানে টেক্স লাগু হুই নাই কেফ্ট এণ্ড গ্ৰাণ্ট স্পেচিয়েল আছেমেণ্ট এইগুড়িক উপেছ লাগু হোৱে নাই নন টেক্স ৰেভেন্যু বুলি কোৱা যায় অল এটি ৰাইট অপশন হৈ যাব তাৰপৰা নাইণ্টি নাইন হ'ব কুড প্ৰ मीन्स क्यूड प्रो क्यू मीन्स डायरेक्ट बेनिफिट डायरेक्ट कंट्रोल डायरेक्ट टैक्स तो नाइंटी नाइन रईट अपसन हो डायरेक्ट बेनिफिट जे मानने वाव तो डायरेक्ट बेनिफिट को क्यूड प्रो क्यू बोली भी तापर नेक्स्ट होंड्रेड क्वेश्चन तेजर लास्ट क्वेश्चन तापर आ गए पार्ट्रे हंड्रेड क्वेश्चन डिस्कस करदेव तो द चेयरमैन अफ दा थन्थ फाइनान्स कमिशन थर्ट फाइनेंस कमिशन रेयरमैन किए थे विजय केलकर अच्छी थर्ट फाइनान्स आउ फिफ्ट फाइनान्स कमिशन किए अच्छा नंदकिशोर सिंह तो मन रख त आज भावनान्ड्रेड पर्सेन्ट कम्प्लिट गरिदेले त आशा कि आज भिडियो समस्तु भल लाग कमेन्ट सेक्सनले कमेन्ट गर भिडियो के लागु आउँ प्रिवियस क्लासेस र भिडियो देखि नह प्ले जि देखिपार आउँ च्यानेल् सब्सक्राइब कल सब्सक्राइब गरिदियो फ्रेन्ड्स म सहित गर त्यो समस्ते तार बेनिफिट नै पारे त प्रिवियस এসএসবি এক্সাম পূর্বর যা কিছু এমসি ক্যু এটা আউথার রিভিজন হয়ে যাচ্ছি তো সেইটা বি পুরোটা দেখিপার এটা নুয়ারি আছে এক্সট্রা বি আসুচি থিওরি ক্লাসেস সহ কমপ্লিট হোচি টাইম ডিউরেসন এতে অধিক অলেকশন আগুর তো এক্সাম হবার না ইলেকশন পরে হব পাখা পাখি অড়াইন মাছ টাইম অরমসে কমপ্লিট সব সিলাবস তো কন্টিনিউসল কর লাস্ট পর্যন্ত দে কমপ্লিটলি সিলাবস হয়ে যাব আদি কিছু মানে সেসন ডাউট রয়েছে কমেন্ট रेक्टाइ कर ट्राए करी तो नेक्स्ट भिड में देखा से समस्त थैंक यू जय जगन्नाथ